हेलो फ्रेंड्स, मेरा नाम रकीब अफरीदी। मेरे चैनल में आप लोगों को फिर से एक बार स्वागत है। तो दोस्तों, इस वीडियो में मैं आसामीज बोलने वाला हूं, क्योंकि ये वीडियो सिर्फ आसाम की कैंडिडेट्स के लिए इम्पोर्टेंट है। तो बंधुसकल, मैं अहोम गवर्नमेंटर एटा चाकरी विषय आपनलोगक अवगत करिब बिचारिछो। जदि आपुनि इंटरेस्टेड होय बा आपुनि अप्लाई करिब बिचारे, तेनहले ভিডিওটো লাস্টৰ লকে চাওক। মই সকলোখিনি কথা বুজাবলৈ চেষ্টা কৰিম। এটো অসম গভৰ্ণমেণ্টৰ ৰিকুৱাৰমেণ্টৰ ফালৰ পৰা আহিছে। এটো 2019ৰ ভেকেন্সি হয়, আৰু এইটো ভেকেন্সিৰ বাবে আপোনালোকে অনলাইন মাধ্যমেৰে আপুনি এপ্লাই কৰিব লাগিব। তাৰ টোটেল পোষ্টৰ সংখ্যা হৈছে 34টা। টোটেল পোষ্টৰ সংখ্যা ফুড ফেক্টৰী অফিচাৰ কাৰণে এইটো পোষ্ট হয়। বাকীখিনি তথ্য আপোনালোকে তলত বুজাই ক'ম। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণে ভিডিঅ' আপোনালোকে সদায় পাই থাকিবলৈ বেল আইকনটোতো প্ৰেছ কৰিব। তো এইটো মেডিকেলৰ ফালৰ পৰা আহিছে, মেডিকেল হেল্থ ৰিকুৱাৰমেণ্ট বৰ্ডৰ ফালৰ আহিছে এই পোষ্টটো। আৰু এই পোষ্টটোৰ বাবে যিটো এপ্লাই সময়সীমা দিয়া হৈছে, সেই সময়টো লাষ্ট ডেট হৈছে 15 ডিচেম্বৰ 2019। এপ্লাই লাষ্ট ডেট দিয়া হৈছে। তাৰপিছত আমি তললৈ চালে দেখা পাম যে এইটো যে যিটো পোষ্টৰ নাম হৈছে, পোষ্টটো যিটো নাম হৈছে ফুড ফেক্টৰী অফিচাৰ, তাৰমানে আপুনি ফুড ফেক্টৰী অফিচাৰ এইটো পোষ্ট হয়। তাৰ বাবে আপোনাৰ পোষ্টৰ সংখ্যা হৈছে 34 টোটেল পোষ্টৰ সংখ্যা। ইউ আৰ মানে আন ৰিজাৰ্ভ মানে জেনেৰেল যিবোৰ কেণ্ডিডেট হয় তেওঁলোকৰ টোটেল পোষ্ট আছে 13টা। ই ডব্লিউ এছৰ পোষ্ট আছে 6টা। এম অ' বি চি বা অ' বি চি তেওঁলোকৰ পোষ্ট আছে 10টা। টোটেল পোষ্টৰ সংখ্যা আছে। এছ টি পি মানে এছ টি প্লেনৰ যিবোৰ এছ টি আছে তেওঁলোকৰ বাবে 3টা পোষ্ট আছে। আৰু এছ টি এইচ মানে হিলছৰ যিবোৰ এছ টি আছে তেওঁলোকৰ বাবে টোটেল পোষ্টৰ সংখ্যা আছে 2টা। আৰু পে স্কেল মানে আপোনাৰ দৰমহা হ'ব 22,000ৰ পৰা আপোনালোকে 87,000লৈ আপোনাৰ দৰমহা হ'ব। আৰু গ্ৰেড পে হ'ব আপোনাৰ 9,100 টকা আপোনাৰ গ্ৰেড পে হৈ যাব, ঠিক আছে। তাৰপিছত আপোনালোকৰ বয়সৰ সীমা চাবলৈ গ'লে 21 বছৰৰ পৰা আপোনাৰ 38 বছৰলৈ আপোনাৰ বয়সৰ সীমা দিয়া হৈছে। 21 বছৰৰ পৰা 38 বছৰলৈকে বয়সৰ সীমা হৈছে। তাত আপোনাৰ ৰিলেক্সেশ্যনছ পাব, যেনেকৈ ধৰক আপুনি যদি এছ টি বা এছ চি কেণ্ডিডেট হয় তেনেহ'লে আপোনাৰ 5 বছৰ প্লাছ হৈ যাব, মানে 38ৰ লগত 5 বছৰ প্লাছ হৈ আপোনাৰ 43 ইয়াৰ্ছলৈকে আপুনি এপ্লাই কৰিব পাৰিব এইটো পোষ্টৰ বাবে। আৰু যদিহে আপুনি অ' বি চি বা এম অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে আপোনাৰ 3 বছৰ প্লাছ হ'ব। আৰু 3 বছৰ প্লাছ হোৱাৰ লগত লগত আপোনাৰ 41 ইয়াৰ্ছলৈকে আপুনি এইটো পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু যদি আপুনি পি ডব্লিউ ডি কেণ্ডিডেট হয়, এছ টি এছ চি বা অ' বি চি যদি বা জেনেৰেলেই হওক, যদি আপুনি পি ডব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে আপোনাৰ 10 বছৰলৈকে ৰিলেক্সেশ্যন আপুনি পাই যাব, ঠিক আছে। মানে আপোনাৰ জেনেৰেলৰ ধৰক জেনেৰেলৰ 43 নহয় 38 নহয় আপুনি 48লৈকে এপ্লাই কৰিব পাৰিব যদি আপুনি পি ডব্লিউ ডি কেণ্ডিডেট হয়, ঠিক আছে। তাৰ বাবে আপোনাৰ যদি শিক্ষাগত অৰ্হতা কি লাগে সেইটো আপোনালোকে ভালকৈ চাই লওক। তাৰ বাবে আপোনাৰ ডিগ্ৰী লাগে, ঠিক আছে। ডিগ্ৰী আপুনি ফুড টেকন'লজি যদি কৰা হয়, মানে কি কি ভিতৰত কৰিলে আপুনি তাৰ বাবে এপ্লাই কৰিব পৰা চাই লওক। যদি আপুনি ফুড ফেক্টৰী ফুড টেকন'লজি আপুনি পঢ়া আছে বা ড্ৰাই টেকন'লজি বা বায়'টেকন'লজি, অইল টেকন'লজি বা এগ্ৰিকালচাৰ চায়েন্স বা ভেটেনেৰী চায়েন্স বা বায়' কেমেষ্ট্ৰি বা মাইক্ৰ'বায়'লজি বা মাষ্টাৰ ডিগ্ৰী ইন কেমেষ্ট্ৰি লৈছে তেনেহ'লে, বা ডিগ্ৰী মেডিচিনত যদি ডিগ্ৰী আছে যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা যিটো ৰিকগনাইজ গভৰ্ণমেণ্ট ৰিকগনাইজ হয় তেনেহ'লে তেতিয়াহ'লে আপোনালোকে সেই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। যিকোনো এখন কৰা হ'লেই হ'ল, ইয়াত বা যিকোনো মানে অপশ্যন দিয়া আছে, যিকোনো আপুনি যিকোনো এটা সেইটোত পঢ়িলেই হয় আপুনি এপ্লাই কৰিব পাৰিব। আৰু এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ভিতৰত আপুনি পঢ়া হ'ব লাগিব, ঠিক আছে। আৰু ইয়াৰ বাবে যিটো এপ্লিকেশ্যনছ ফিজ দিব লাগে, অনলাইন কৰোঁতে আপুনি এটা এপ্লিকেশ্যনছ ফিজ দিব লাগিব। যদি আপুনি জেনেৰেল কেণ্ডিডেট হয় তেনেহ'লে আপুনি 250 টকা এপ্লিকেশ্যনছ ফিজ দিব লাগিব। যদিহে আপুনি এছ টি এছ চি অ' বি চি এম অ' বি চি বা এছ টি পি বা এছ টি এইচ যদি কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 150 টকা এপ্লিকেশ্যনছ ফিজ আপোনালোকে দিব লাগিব। যদিহে আপুনি বি পি এল বা পি ডব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যনছ ফিজ ইয়াত দিব নালাগে, ঠিক আছে। আৰু এই পোষ্টৰ বাবে অকল অসমৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব। তাৰপিছত এই পোষ্টৰ বাবে এপ্লাই কৰিবলৈ যিটো অফিচিয়েল ৱেবছাইট হয় এইটো হৈছে অফিচিয়েল ৱেবছাইট। আৰু যিটো এডভাৰটাইজমেণ্ট হয় সেই এডভাৰটাইজমেণ্টটো ভিডিঅ' এইটো ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত মই দি দিম। এডভাৰটাইজমেণ্টটো সবচে পেহলে ভালকৈ এবাৰ পঢ়ি চাব। তাৰপিছত আপোনাৰ অনলাইন এপ্লাইৰ লিংকো দি দিম, ভিডিঅ'ৰ তলতে পাই যাব। তাৰপিছত আপোনালোকে নিজে অনলাইন এপ্লাই কৰিব পাৰিব। আশা কৰোঁ মোৰ ভিডিঅ'টোৰ মাধ্যমৰ পৰা আপোনালোকৰ যথেষ্টখিনি সহায় হৈছে বুলি মই ভাবোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ছাইডত যিটো বেল আইকন আছে সেইটোতো প্ৰেছ কৰিব, এনেধৰণে ভিডিঅ' সদায় পাবলৈ। আৰু বেল আইকনটোতো প্ৰেছ কৰি ৰাখিব। থেংক ইউ।